Hey guys, welcome back to my YouTube channel. তো আজি তিনিজনে নতুন বছৰ কিন্তু মই নতুন বছৰ একদম নতুন প্ৰথমতে কোনো ভিডিঅ' আপলোড কৰিব নোৱাৰিলোঁ মানে কিছুমান কামৰ কাৰণে তো আজি ভিডিঅ' বনাইছোঁ আৰু এইটো ভিডিঅ' মানে বিশেষ বহুত বেছি কথা নাই ইয়াত জাষ্ট আপডেট ব্লগৰ টাইপত মানে এতিয়াৰ পৰা মানে মই যিমান ব্লগ দিম মানে তো ভাল ব্লগ দিব ট্ৰাই কৰিম আৰু মই অলৰেডি যিমান ব্লগ আছিলে মোৰ যিমান ভিডিঅ' আছিলে 162টা মই ভিডিঅ' ডিলিট কৰি দিছোঁ মানে অলমোষ্ট মোৰ 262টা ভিডিঅ' আপলোড কৰিছিলোঁ 262ৰ পৰা মই 50% ওপৰত ভিডিঅ' ডিলিট কৰিছোঁ 162টা ভিডিঅ' ডিলিট কৰি দিছোঁ এতিয়া অনলি 100টা আছে নেকি মেবি তো মই অলৰেডি 162টা ভিডিঅ' ডিলিট কৰি দিছোঁ তো মানে এতিয়া যোনকেইটা ভিডিঅ' আছে ইউটিউব চেনেলটো তো সেইকেইটা ভিডিঅ' ভালকেইটা আছে মানে তো যোনকেইটা চাব পৰা মানে কি ইমান চাব নোৱাৰা অৱস্থাত ভিডিঅ' আপলোড কৰিছোঁ নেকি মই এইবিলাক কথা বাদ দিয়া তো মেইন কথাটো হ'ল হেপী নিউ ইয়েৰ গাইজ অলপ লেটকৈ কৈছোঁ কিন্তু গোটেই বছৰটো ভালকৈ যাব লাগে মোৰো ভালকৈ যাব লাগে তোমালোকো চবৰে ভালকৈ যাব লাগে গোটেই ফেমিলি চবৰে ভালকৈ যাব লাগে তোমালোকৰ ফেমিলি চবৰে ভালকৈ যাব লাগে তো আমি 5 তাৰিখৰ পৰা এড মাৰিছোঁ তো অলৰেডি মই ইনষ্টাগ্ৰামত কৈছিলোঁ তো ইনষ্টাগ্ৰামত যদি আছা তেন্তে গম পাইছা তো 5 তাৰিখৰ পৰা এড মাৰিছোঁ কিন্তু এইটো ভিডিঅ' মেবি 4-5 তাৰিখে কেতিয়া আপলোড কৰিম আৰু কোনদিনা কম হ'ম কোনদিনা শেষ হ'ব কোনদিনা অলপ লং হ'ব সেইদিনা আপলোড কৰিম বাকী এতিয়া মই মোৰ বাইকখনৰ টায়াৰকেইটা চেঞ্জ কৰি আনো ফ্ৰণ্ট আৰু ৰেয়াৰ দুইটা বাকী মই এতিয়াও মানে সিদ্ধান্ত নহয় কোনখন বাইক লৈ যাম মানে মোৰ বাইক লৈ যাওঁ নে বেলেগ বাইক লৈ যাওঁ নে কোনখন মানে RS200 লৈ যাওঁ নে বেলেগ কি লৈ যাওঁ সেইটো পিছত কথা হ'ব তো মোৰ প্ৰথম মোৰ বাইকখন ঠিক কৰি আহোঁ তো তাৰপিছত চেঞ্জ কৰা হ'ল এতিয়া মোৰ নেক্সট কাম হ'ল বাইকখন ৰেপিং কৰিব যোৱা ৰেপিং কৰি লওঁ বাইকখন মানে যোনটো চিলভাৰ আছিলে তো চিলভাৰটো হটাই কিনি বেলেগ লগাওঁ কিবা পালে লগাই লওঁ চাওঁ কি হয় তো ৰেপিং কৰোঁতে টাইমটো যায় মই কাৰণ নুবুঢ়া মানুহ পুৰও নহয় এইবিলাক ক্ষেত্ৰত তো এনেই লাহে কৰি থাকোঁ নিজে কৰি থাকোঁ ভাল লাগে এইবিলাক কিছুমান কাম নিজে কৰি কিনি তো সেইকাৰণে কৰি থাকোঁ তো ৰেপিং কৰি বাইকখনৰ কিবা এটা কালাৰ দিওঁ আৰু কি কালাৰ দিম সেইবিলাক পিছত জনা হ'ব আগত আহিছি ক'ত যাব অঁ মই সেইফালে যাম আকৌ বেলেগ এটা আছে যে চালা এবে কি চাউণ্ড বে এখন এফালে যাওঁ ওলাই তো গাইজ আমাৰ ৰাইডটো প্ৰিপেৰেশ্যন চলি আছে এতিয়া জয়ানগৰ শংকৰ ৰুমত যাওঁ মোৰ বাইকখন তাত আছিলে মোৰ বাইকখনত অলপ কাম কৰিবলগীয়া আছিলে তো বাইকত কি কাম আছে ৰেপিংখিনি গুচাই দিওঁ আগৰ লিখা থাকক দৰকাৰ হ'লে কিন্তু মোৰ চিলভাৰটো বহুত বেয়া হৈ গ'ল আৰু চিলভাৰ নিজেই কৰা যায় সেইকাৰণে ইমান খাজ নহয় নহয় প্ৰ' হ'লেহে বেলেগ কথা প্ৰফেচনেল মানুহে কাম কৰাবিলাক বেলেগ আৰু আমি কৰাবিলাক বেলেগ ন দেটছ ৱাই তো এতিয়া জয়ানগৰ যাওঁ বাকী কথা পাতি আছোঁ অলপ পিছত বাইকখন অলপ ঠিক কৰি লওঁ মানে কি আৰু ৰেপিংখিনি গুচাই লওঁ তো মই ভাবি চালোঁ মই যেতিয়া বাইকখন এপিংখিনি খুলি চালোঁ এপখিনি খুলি চালোঁ তো বাইকখন একদম বাজে দেখা হৈছে মানে আগৰ লুকছটো গৈ আছে RS তো মানে চিলভাৰ হৈ থাকোঁতে বাইকখন কিবা এটা ইউনিক লাগি আছিলে তো যেতিয়া খুলি দিলোঁ তো ভাল নলগা হ'ল তো মই সেইকাৰণে কি কৰিলোঁ মই VT লৈ যাম VT এক্সচেঞ্জ কৰি দিছোঁ এটা টাইমৰ কাৰণে RS আৰু VTৰ মাজত দুইখন তো মই VT লৈ যাম VT কিয় লৈ গৈছোঁ কি কথা মই টাইম ক'ত ক'ম মই ইচ্ছা কৰিলে বেলেগ বাইকো লৈ যাম কোনো কেছ নাই বেলেগ বাইকো লৈ যাব পাৰোঁ কোনো কেছ নাই কিন্তু এতিয়া মই VT লৈ গৈছোঁ কিয় লৈ গৈছোঁ কি কথা চব ক'ম অ'কে গাইজ বাইকখনৰ কোনো আফটাৰ মাৰ্কেটিং কোনো কাষ্টম হোৱা নাই তো মই অলপ কাষ্টম জাষ্ট মানে ৰেপিং কৰি আনো আৰু বাকী ডাবল ভাইজাৰ লগাই আনো এনেকুৱা কেইটামান কাম কৰি আনো
তো মোৰ আৰু সুদীপৰ হেলমেটৰ ভাইজাৰকেইখন পূৰা বেয়া হৈ গৈছে তো ভাইজাৰকেইখন আনি লওঁ প্ৰথম গৈ কিনি তাৰপিছত আৰু কাম আছে কামবিলাক কৰি লওঁ তো ভাইজাৰকেইখন প্ৰথম আনি লওঁ এতিয়া অ'কে বঢ়িয়া হেলমেটৰ কাম হৈ গ'ল এতিয়া নেক্সট আছে কাম মোৰ চশমা ল'ব লাগে প্লাছ লগৰখিনি আনিবগৈ লাগে মানে মোৰ চকুৱে একদম কম দেখি পাওঁ কিন্তু চিনি পাবলৈ অলপ প্ৰব্লেম হয় অলপ দূৰৰ পৰা আৰু বাইক চাইক চলাই থাকিলে লাগে চশমা কাৰণ বহুত ভাল ভাল জেগা চাব গৈ আছোঁ তো ভিউটো চাবৰ কাৰণেতো কমচে কম চশমাযোৰ লাগিব মানে যোনযোৰ চশমা আছে মোৰ লগত সেইযোৰ চশমা ইমান এটা মই পিন্ধি ভাল নাপাওঁ মানে আৰু চশমাযোৰ গোল হয় আগতে ব্লগত আছিলে চাই মানে গোল চশমা পিন্ধি ইমান ভাল নাপাওঁ তো একদম নৰ্মেল জেণ্টলমেন পূৰা মানে ইন'চেণ্ট লিখীয়া হৈ যাম আৰু মই ৰাইডত যাওঁতে আমাৰ যেনেকৈ ভাৰ্গৱ পোৱালি লিখীয়া হৈ যাম All right guys, good morning everyone. So welcome back again to my channel. So আজি 4 জানুৱাৰী and আমাৰ লাষ্ট ডে প্ৰিপেৰেশ্যনো আজি কাম হ'ল বাইকখন ৱাছ কৰি ৰেপিং কৰা তাৰপিছত কাম হ'ল অলপ মানে পেকেজিঙৰ কাম আছে সিমান বিশেষ বেছি কাম নাই তো আজি ইভিনিং টাইমৰ অলপ ৰেষ্ট ল'ব লাগিব আৰু জল্দি শুই যাম কাৰণ কাইলৈ জল্দি উঠিব লাগিব তো কাইলৈ জল্দি উঠি আমি ৰাইড আউট ব্ৰ' তো এতিয়া বেলতলাত গৈ বাইকখন ৱাছ কৰোঁ এণ্ড ভাৰ্গৱৰ ঘৰত গৈ বাইকখন ৰেপিং কৰোঁ বাছ ইমানে ভাৰ্গৱক ফোন মাৰিছোঁ উঠা নাই এই বৈদ্য গাধা মানুহ মই জানো সেইটো কথা কি ব্লগবিলাক ডেইলি আপলোড কৰিব পৰা ভাল আছিলে কিন্তু নোৱাৰিম কাৰণ মই আগতে কৈছোঁ PC ইউজ কৰোঁ মেকবুক লোৱাৰ পিছত মই ডেইলি আপলোড কৰিব পাৰিম ডেইলি মানে ৰেগুলাৰলি মইতো ৰেগুলাৰলি বুলি ক'লে উইকত 4টা ভিডিঅ' আপলোড কৰোঁ মানে এদিন এৰি এদিন তো সেনেকৈ বিন্দাছ আপলোড কৰিব পৰা গ'লহেঁতেন কোনো প্ৰব্লেম নাই মে' মাৰ্চ বা এপ্ৰিলত আমি বেলেগ এটা ৰাইড মাৰিম মানে আছামৰ বাহিৰত যাম একে 15 to 20 ডেইজৰ ভিতৰত মাৰিম সেইটো ৰাইড তো সেইটো ৰাইডত আগত যদি মেকবুকটো যোগাৰ কৰি ল'ব পাৰোঁ মানে কিনি ল'ব পাৰোঁ তেন্তে চেনেলটো গ্ৰ'থ হ'ব বুলি ভাবিছোঁ মই এই ঠাণ্ডা দিনত এটা নাক বন্ধ হৈ আছে এটা নাক খোলা আছে তো ভইচটো কি আছে নাকেও উশাহ কথা কোৱা লিখা লাগি আছে মানে এই What's up lovely people বাইক ৱাছ কৰোঁগৈ এই শুই আছে নেকি What's up lovely people this is Jason জেছ পাজি শুই আছে বোলে কিয় বা এনেকৈ হ'লে ব্ৰ ছোৱালী টানি লৈ গুচি গৈছে ব'লা বাইক ৱাছ কৰোঁগৈ অঁ মই ৱাছ কৰোঁগৈ নেকি দিয়া মই ৱাছ কৰি আহি আছোঁ
অ'কে বঢ়িয়া অল ডান বাকী পিছত দেখাই দিম চিনেমেটিকত কিমান কি বনাইছোঁ বেছি বনাই জাষ্ট ৰেপিং কৰা হৈছে লাইট ব্লু লাইট গ্ৰীণ ন অ'কে যাওঁ বাই বাই দুইটা আছে দিয়া লগ পাম দিয়া অঁ থেংক ইউ অ'কে থেংক ইউ ধন্যবাদ আহিছোঁ বাই বাই ভালকৈ ব'লা বঢ়িয়া ভাল লাগিছে এতিয়া চলাই কিনে মানে কিছু বস্তুটো মানে কালাৰফুল লাগি আছে ন বাইকখন তো চলাই ভাল লাগিছে বাকী ৰাইডটো ভাল লাগিব ৰাইডটো মানে গুলি লাগিব গোটেই কথা পাতিম ভালকৈ ৰাইডৰ কথা কি পাতিম তো এতিয়া জল্দি যাম এতিয়া বিশেষ কোনো কাম নাই মোৰ চশমাযোৰ ৰিচিভ কৰিব লাগে কালি বনাব দিছিলোঁ যোনযোৰ তো আজি বিশেষ কোনো কাম নাই এতিয়া ব্লগটো এডিট কৰিব লাগে আজি ব্লগটো এডিট কৰি কাইলৈ ব্লগটো আপলোড কৰিব লাগে অ'কে গাইজ আজি 4 জানুৱাৰী আৰু কাইলৈ 5 জানুৱাৰী আমি ৰাইডত যাব লাগে 15 ডেইজৰ কাৰণে অলৰেডি কোৱা নাই যদি মই কৈ দিছোঁ লিষ্টটো আহি গৈছেগৈ ক'ত কেনেকৈ যাম কি কথা ডিটেইলছত যিমান ডিটেইলছ নাহিলেও ইনষ্টাগ্ৰামত সুধিলে হ'ল agnik.gogoi জাষ্ট মেছেজ এটা কৰি দিলে হৈ গ'ল মই ৰাতি 11 বজাত অনলাইন আহোঁ এইটো মোৰ অফিচিয়েল টাইম 11 বজাত অনলাইন আহোঁ একো নাই এনে কৈছোঁ তো বাইকখন ৰেপিং কৰা হৈ গ'ল অলৰেডি মই দেখাইছোঁ চাগে নেক্সট ভিডিঅ'ত দেখাম এতিয়া এনেই দেখাই দিলোঁ ৰাতি কি দেখাম তো টাইমো বহুত লাগি গ'ল তো এনেকৈ আৰু দিনটো আৰু বহুত কিবাকিবি কাম আছিলে অলৰেডি ক'লোঁ চাগে কি কাম আছিলে মোৰ মে বি 15 ডেইজমান মোৰ চেনেলটো একদম বন্ধ থাকিব তো একো নতুন ভিডিঅ' নাহিব চাগে চেনেলটোত মানে পূৰা চেনেল ডাউন তলত থাকিব এতিয়া চেনেল তো 21 নহ'লে 22 পৰা মই ভিডিঅ' ষ্টাৰ্ট কৰি দিবৰ কাৰণে মই অলৰেডি ক'লোঁ মই চাগে মই পি চি ইউজ কৰাৰ কথা এইটো পি চি পৰি আছে তাত এটা ফকটীয়া পি চি তো পি চিটোত ইউজ কৰি থাকোঁতে টাইম নহয় পি চিটো বহুত ফাষ্ট হয় পি চিটো কিন্তু পি চিটো লৈ ফুৰিব নোৱাৰোঁ মেইন কেছটো হ'ল লৈ ফুৰিব নোৱাৰোঁ তো গাইজ নেক্সট ভিডিঅ' লগ পাম বাই বাই